नमस्कार बंधु बान्धवी लतिफास किचन एंड ब्लगर अन्यता भिडिओ आपनालोक सकलोके स्वागतम जानाइछो। आज पास्ता आरु एटा बेलेग रेसिपी लै आइछो, पुदिना रेसिपी। आरु एया मोर स्वालिये बनाइछिल पास्ता, ताइ पास्ताखिनि बइल करि ललै आरु इफाले एया बिलाही आरु पियाजखिनिओ धुनियाकै कुटि ललै। पास्ता मय नबनाओ, ताइये बनाय, ताइ हातो पास्ता खाइ मय भाल पाओ, सेहे ताइके बनाबोलै कओ। मय नाजानो बुलि कओ तेतिया ताइ बनाय मोक खुआब, आरु सेहे मय एनेकै बुद्धि करो आरु ताइ मोक पास्ता बनाय खुआय। आरु एया बइल होइसे पास्ताखिनि होइ गसे, तार पछत बेले एखन केराही पाति पास्ताखिनि बनाबो कारणे रेडी करिसे। आरु एया केराही तेल दिसे, रिफाइन तेल, आरु ताते नहरु पियाज आरु जलकिया दि एखिनि धुनियाकै भाजि लैछे। दा निजे बनुवा खाय खाय केतियाबा बेलेगे बनालेओ खाय भाल लागे। ए सोवालजनीये आजिकालि बनाबोले जत्न करे, ताइ जेतिया घरलै आहे बा ताइ रूमत जेतिया मय थाकिब जाउ तेतिया ताइ मोक रान्धि खुवाबोले जत्न करे, मोक करिबोले निदिये। সিহঁতে ৰুমত যিহেতু ৰান্ধিয়ে খায়, সেয়ে ৰান্ধি ভাল পায়, তাই চকু আছে বনোৱাত, সেই বনায় মাজে মাজে। আৰু মই ভাবোঁ তাই মোতকৈ ভালকৈহে বনায়। আৰু এয়া তাই লগৰ ছোৱালীজনী, দুইজনী বাই ভনী নিচিনা থাকে, দুইজনী দেখাতো একে, নামো একে, আৰু সেয়ে মোৰো ভৰসা হয় একে মিলিছে দুইজনী, ভাল লাগে দুইজনী, দুইজনীৰ কাৰণে সহায় হয়, একেলগে থাকিলে অকলে থোৱাতকৈ, আৰু সেয়ে মোৰ ভাল লাগে। আৰু তাই এয়া পাঁচটাত দিলে আদা নহৰু পেষ্ট দি আকৌ ধুনীয়াকৈ ভাজি লৈছে। আৰু তাৰপিছতে তাই ইয়াক কিবা হালধি, জলকীয়া গুড়ি এনেকুৱা ধৰণৰ মছলা ব্যৱহাৰ কৰিলে, ব্যৱহাৰ কৰি আকৌ তাই ধুনীয়াকৈ সেইখিনি ভাজি দিছে। ইয়াতে তাই কাটি থোৱা বিলাহীখিনিও দিলে, আৰু বিলাহীখিনি গলি যাবলৈ ইয়াতে অকণমান নিমখ দিলে, আৰু নিমখ দি আকৌ তেনেকৈ ভাজি আছে। এতিয়া ইয়াতে দিলে টমেটো চচ, টমেটো চচ অকণমান দিলে, আকৌ লৰাই দিলে, আৰু তাৰপাছতে চয়া চচো ইয়াতে ব্যৱহাৰ কৰিছে, আকৌ ধুনীয়াকৈ লৰাই দিলে। এতিয়া ইয়াতে মেয়নিজ ব্যৱহাৰ কৰিছে, মেয়নিজ সচৰাচৰ তাই ঘৰতে বনাই লয়, কিন্তু এতিয়া এইটো কিনাহে ব্যৱহাৰ কৰিছে। মেয়নিজখিনি দি আকৌ ধুনীয়াকৈ লৰাই দিছে, আৰু তাই খানা বনালে খুব লৰাই থাকে বেছিকৈ, আৰু সেই লৰোৱাখিনিও মই ইয়াতে এড কৰিছোঁ। অলপ কাটি দিব পাৰিলোহেঁতেন, কিন্তু এড কৰি দিলোঁ, এনেকৈ তাই আকৌ লৰাই আছে। অকণমান গৰম পানী ব্যৱহাৰ কৰি মছলাটো উতলিব দিলে, দিয়াৰ পাছত ইয়াতে অৰিগানো ব্যৱহাৰ কৰিছে আৰু চিলি ফ্লেকছো দিছে, দি পেলাই আকৌ লৰাই দিছে। ইয়াতে অকণমান জালুকৰ গুড়িও তাই ব্যৱহাৰ কৰিছিল। মছলাখিনি ভালদৰে উতলাৰ পাছত ইয়াতে এটা কণী ব্যৱহাৰ কৰিছে, কণীটো দিওঁতে অকণমান জুইটো কমাই দিব লাগে, নহ'লে গোট খাই যাব, আৰু তাৰপাছত বহুত ধুনীয়াকৈ লৰাই দিব লাগে, নহ'লে গোট খাই যোৱাৰ আশংকা থাকে। আৰু তাৰপাছতে এয়া বইল কৰি থোৱা পাস্তাখিনি দি দিছে, আৰু দি পেলাই ধুনীয়াকৈ লৰাই দিছে। পাস্তা বহুতখিনি হ'ল, কিন্তু কেৰাহীটো অলপ কম সৰু হ'ল, সেয়েহে দুবাৰকৈ দিছে, দি আকৌ ভালকৈ লৰাই দিছে।
तार पछते अकमान कम जुई दि ढाकन खन अलप समय कारणे मारि थले आरो लास्टत तेया चिली फ्लेक्स उपर दि दिले आरो आमार पास्ता रेडी होय गल तार पछत या परिबेखन कारणे खाजु हल रुमत आमी तिनिजनि आसिलु तिनिजनि कारणे उलियाय ललु आरो ए आमी सकलुए मिलि पेलाय पास्ता ग्रहण करिलु यार पछते पुडिंग बनाइसिलु पुडिंगर रेसिपिटो आपनालोकले आगबहालु मु चेनेलत आगते एक पुडिंगर रेसिपिटो बहुत धुनिया कय दिया आसे पुडिंगर कारणे या लैछु दुकाप गाखिर आरो सारिटा कनी लैछु किसमिस काजु एब्लाक लैछु आरो इलासी पाउडार लैछु एखिनिया बस्तु लैछु एखिनि लै पेला गुटेखिनि मिक्सित मारि लैछु मिक्सित मारिले बहुत धुनिया हय इलासी दुटामान थेटालिउ दिसु एनेकय दि पेला गुटेखिनि मिक्सित मारि लैछु इलासी गुड़ी अकमानो व्यवहार करिछो या देखिसेने गुटेखिनि मिक्सित दि दिसु मिक्सित दि दिले भाल हय मिक्सित दि पेला जदि साकनी खुने साकी पेला व्यवहार करा जाय बहुत धुनिया हय पुडिंटो खाबोले ইয়াতে এতিয়া প্ৰয়োজন অনুসৰি চেনি দিছোঁ চেনি কিমান খাব সেইটো সম্পূৰ্ণ আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব মই অকণমান কমেই চেনি ব্যৱহাৰ কৰিছোঁ যিহেতু কম খাওঁ সেই চেনি দিছোঁ সৰু চামুচে চাৰি চামুচে চেনি ব্যৱহাৰ কৰিছোঁ আৰু এই গোটেইখিনি ধুনীয়াকৈ মিক্সিত মাৰি লৈছোঁ ইয়াৰ পাছতে এটা ষ্টীলৰ বাতিত অকণমান তেল সানি লৈছোঁ আৰু সেই পেষ্টখিনি দি দিছোঁ মই চাকি ল'ব লাগিছিল কিন্তু মই চাকি ল'বলৈ পাহৰি গ'লোঁ চাকনিখনে চাকি ল'লে ভাল হয় আৰু তাতে দি দিছোঁ দি পেলাই ইয়াতে মই দুটামান বিস্কুট গুড়ি কৰি দিছোঁ বিস্কুটটো অপশ্যনেল হয় দিবও পাৰে নিদিবও পাৰে বিস্কুটটো মই ইয়াৰ ওপৰতে গুড়ি কৰি পেলাই দি দিছোঁ এটা কেৰাহীত পানী উতলাই এই যিটো টিফিনত মই পেষ্টখিনি দিছোঁ তা সেই পানীৰ ওপৰতে দি দিছোঁ আৰু ঢাকন মাৰি দিছোঁ এটা কিবা কিবা বস্তু এটা মানে ওজন থকা বস্তু এটা দি ল'ব লাগে আৰু 20-25 মিনিটমানৰ পিছত মোৰ এয়া পুডিং ৰেডি হৈ গ'ল